Hi friends, Namaskar. Chifung Suriya Jatra le swagatam janaisu. Akko aisu apnalokor majale notun eti recipe loi. So hekhole sabor hekhotcha janabo nepahoribo je apnalokor kene lagil. Moi breador ekdom bohut beshi notun. Sage apnalke dekhisen na najanu nai dekha mur sombhob. Moi breador notun eti recipe loi aisu. গটিকে কেনেকে বনা আৰু কি কৰো আপোনালকে প্লিজ চাই থাকিব আৰু আৰু আপোনালকে বনাব ট্ৰাই কৰিব বলক फ्रेंड्स মই দুকাপ ময়দা লৈছো ময়দাৰ হুলনি আটাও লব পাৰে কিন্তু ময়দা ললে বেছি ভাল হয় গটিকে মই দুকাপ জুকৰ ময়দা লৈছো মই জুকি লোৱা নাই বাট মই দুকাপ মোৰ আন্দাজ মতে দি লৈছো আৰু মই অকমান নিমখ দি পলাই কিনিকা মাৰি লম ধুনিয়া কেনেকে মাৰি লম ময়দাখিনি মোৰ মাৰা হৈ গ'ল এতিয়া মই 10 মিনিটৰ কাৰণে মই ৰেষ্ট দিম মানে ঢিলা কোমল হ'ব কাৰণে কাঢ়ি এখনে দি মই ঢাকি থম তাৰপিছত আনপিনে মই সয়াবিন লৈছোঁ সয়াবিন আপোনালোকে যিমানখিনি ল'ব পাৰে অলপ বেছিকৈ ল'ব মই মানে 10 টকীয়া পেকেটটো 2 পেকেট লৈছোঁ আৰু 3টা জলকীয়া দিছোঁ তাৰপিছত মই গৰম পানী তিয়াই থৈছিলোঁ 20 মিনিটমান তাৰপিছত মই পানীৰ পৰা টুকি একদম পানী বহুত জোৰে শুকানকৈ টুকি ল'ব যাতে পানী অকণো নৰয় তাৰপিছত মিক্সিত দি দিছোঁ তেনেকৈ মিক্সিত দি ল'ব আৰু এয়া মই একদম বহুত বেছি মিহি কৰা নাই অলপ গোটা গোটা থৈছোঁ যাতে চুবাই খাব পৰাকৈ থৈছোঁ আৰু আনফালে মই কেৰাহীত তেল গৰম কৰি পেলাই মই আদা ৰচুন মিহি মিহি কাটি পেলাই তেল গৰম হোৱাত মই ঢালি দিছোঁ মই মিহিকৈ কুটি লৈছোঁ মই মিক্সিত দিয়া নাই আৰু পিঁয়াজখিনিও একেধৰণে মিহি মিহি কুটি লৈছোঁ একে চাইজৰে কাটি পেলাই তাৰপিছত মই তেলত দিছোঁ আৰু মই অকণমান জাষ্ট ৰঙচুৱা হোৱাকৈ ভাজিম বেছি ৰঙচুৱা নহয় জাষ্ট আধা সিজা হোৱাকৈ ভাজিম তাৰপিছত মই মিহি মিহিকৈ একে চাইজৰে কাটি লৈছোঁ বিন আৰু গাজৰ আৰু বিলাহী গতিকে অকণমান চুবাব পৰাকৈ মানে কেচেক কেচেক লগাকৈ এনেকৈ কাটি ল'ব মোৰ বেছিয়ে মিহি হৈ গৈছে তাতকৈ অকণমান ডাঙৰকৈ থ'লেও কথা নাই তাৰপিছত এইখিনি মই ধুনীয়াকৈ ভাজি ল'ম বেছি সিজি যোৱাকৈ নাভাজোঁ আৰু লগতে বিলাহী দিছোঁ একে সমানে কাটি লৈছিলোঁ চাইজৰ তাৰপিছত মই এইখিনি ভাজি ভাজি অলপ ভজা হোৱাৰ পিছত মই দিছোঁ চয়াবিনখিনি যিখিনি মিক্সিত মাৰি লৈছিলোঁ গতিকে মিক্সিত মাৰি লোৱাখিনি দি তাৰপিছত মই নিমখ অকণমান দিছোঁ সোৱাদ অনুযায়ী আৰু অকণমান হালধি দিছোঁ কালাৰৰ কাৰণে তাৰপিছত আকৌ লৰাম যাতে এনেকুৱা ভাজিব বিনখিনি যাতে আধা আধা কেঁচা হৈ থাকে খাব মানে সিজি খাব পৰা সিজা হৈ থাকে আৰু তেনেকৈ দিব সিজাৰ পিছতহে চয়াবিনখিনি ঢালিব তাৰপিছত এয়া মোৰ হৈ গ'ল অলৰেডি তাৰপিছত মই ইয়াতে অকণমান গাখীৰৰ সৰ দিছোঁ আপোনালোকে ক্ৰীমো দিব পাৰে কিন্তু পানী জীৱনতো মৰি গ'লেও ভুলতো নিদিব পানী নিদিব ইয়াতে পানী দিয়া ৰেচিপি নহয় সেইকাৰণে ক্ৰীম বা দৈ অকণমান দিব আৰু টমেট' চচ অকণমান দিছোঁ মই অলপ বেছিয়ে দিব আপোনালোকে মোৰ অকণমান কম আছিলে কাৰণে কমেই দিছোঁ আৰু গাখীৰৰ সৰকণ দি দিছোঁ গাখীৰৰ সৰো মোৰ অকণমান কম হৈছে আপোনালোকে অলপ বেছিকৈ দিব পাৰে আৰু আনফালে মোৰ সেইখিনি হৈ গ'ল তাৰপিছতে মই দিছোঁ এতিয়া এয়া যিখিনি ময়দা মাৰি লৈছিলোঁ সেইখিনি কোমল হৈ গ'ল ঢাকি থোৱাখিনি আৰু অকণমান মাৰি ল'লোঁ মাৰি পেলাই মই ডাঙৰ এখন টাইলছ লৈছোঁ আটা বেলা যিখন হয় সেইখন লোৱা নাই ডাঙৰ ডাঙৰ যিহেতু বেলিব লাগিব গতিকে মই আটা বেলাখন মই টাইলছ ডাঙৰ এখন লৈছোঁ আকাৰটো ডাঙৰ লৈছোঁ আৰু মই চুৰিয়ে এখনেদি কাটি কাটি গৈছোঁ যাতে লাডু বনাবলৈ সহজ হয় তাৰপিছত কাটি মোৰ মই আপোনালোকে যেইজন মানুহ সেইজনে কৰি ল'ব মই অলপ বেছিকৈ বনাইছোঁ যিহেতু কাষৰ মানুহকো দিম বুলি ভাবিছোঁ সেইটো কাৰণে আৰু মই সেয়া এইকেইটা কৰি লৈছোঁ দেখিছে আপোনালোকে কেইটা কৰিছোঁ তাৰপিছতে মই এইখিনি লাডু কৰি লৈছোঁ লাডু কৰি পেলাই শুকান আটা লৈছোঁ শুকান আটাত মই বেলি লৈছোঁ আৰু ডাঙৰকৈ বেলিব লাগিব যাতে ডাঙৰ আৰু খুব পাতল হয় যিমান ডাঙৰ বেলিব পাৰে আপোনালোকৰ সিমানখিনিৰে কথা যেনেকৈ বেলিব পাৰে যেনেকুৱা সুবিধা হয় তো মই একদম ধুনীয়াকৈ বেলি লৈছোঁ যাতে ডাঙৰকৈ বেলিম আৰু কোমল আৰু ছফ্ট হোৱাকৈ বেলিম আৰু পাতল হোৱাকৈ আছক ৰুটিখনতকৈ বেছি পাতল হৈছে গতিকে এনেকুৱা পাতল হ'ব লাগিব আনফালে মই এখন কেৰাহী পাতি থৈছোঁ কেৰাহীখন পাতি মই তাত তেল দি দিম ৰিফাইন তেল দিছোঁ আৰু মই যিখিনি চয়াবিন ভাজিছিলোঁ তাত মই মিঠাতেলেদি ভাজিছোঁ আৰু আনফালে মই ইয়াৰ ৰিফাইন তেল দিছোঁ তাৰপিছত মই ইয়াৰ ব্ৰেড লাগিব আপোনালোকক মই দুখন ব্ৰেড লৈছোঁ দুখন এইকাৰণে লৈছোঁ আপোনালোকে কি কাৰণে লৈছোঁ চাই যাওক আৰু তাতে মই চব্জিখিনি দিছোঁ সমান সমান ব্ৰেড হ'ব লাগিব আৰু চব্জিখিনি যাতে যিখিনি আমি মছলা ভাজি লৈছিলোঁ তাত ধুনীয়াকৈ ব্ৰেডৰ ওপৰত দিব কম যুচি নকৰিব ধুনীয়াকৈ দিব যিমানখিনি লাগে সিমানখিনি ব্ৰেডত ভৰাই দিব আৰু ভৰাই ওপৰৰ ব্ৰেডখন এনেকৈ হেঁচি পেলাই অকণমান চেপেটা কৰি দিব যাতে হেঁচিব বেছি জোৰে নেহেঁচিব গাৰ বৰলেদি যিমানখিনি লাগে সিমানখিনি হেঁচি দিব হাতেদি পৰাকৈ তাৰপিছত ইয়াৰ ৰুটিখন মই এনেকৈ মোনা নিচিনাকৈ মানে পাৰ্চ মানি পাৰ্চ মোৰ মিষ্টাৰৰ মানি পাৰ্চৰ নিচিনাকৈ মই কৰি লৈছোঁ দেখিছে
দুই ফালে কৰি লৈছো ইয়া তাৰ পিছত ধুনিয়াকে বনাই লৈছো যাতে ফাটি না যায় বেয়া হৈ না যায় তেনেকে কৰিব হেখানে ময়দাৰ লব লাগে ময়দাইদি না ফাটে ৰুটি হলে মানে ফাটি গলে তেন আটাৰ ৰুটি হলে ফাটি গলে হয় সো তো মুৰ ইয়া ৰেডি হৈ গল মানি পার্স নিছনাটো মানি পার্স বুলি কৈছো ব্ৰেডৰ কি নাম হয় আপোনালকে নামটো দি দিব মই নাম সাম না জানো মই নিজে ভাবি ভাবি বনাইছো নামটো আপোনালোকক আপোনালোকে এৰিলো আপোনালোকলে এৰি দিলোঁ আপোনালোকে দিব বুলি আশা কৰিলোঁ তাৰপিছত মই পানী অকণমান দিছোঁ যাতে এৰি নাযাবলৈ তাৰপিছত যিফালে মই কেৰাহী পাতিছোঁ তাত মই দি দিম আৰু ইয়াত চাওক এবাৰ ধুনীয়াকৈ আপোনালোকক দেখুৱাব চেষ্টা কৰিছোঁ কি ধুনীয়া হৈছে দেখিছেনে আপোনালোকে অলপ ডিচিপ্লিন কৰিব মই যিহেতু ডিচিপ্লিন নকৰোঁ আপোনালোকে জানে মই যিটিকে বনাই দিওঁ আৰু খাব পালে হ'ল এনেকুৱা ঠাই গতিকে আপোনালোকে ডিচিপ্লিন কৰিব আৰু ভালকৈ বনাই ল'ব আৰু ধুনীয়া হোৱাকৈ আৰু আকাৰটো চ' ইয়াত ইমান ধুনীয়া হৈছে আৰু মই ৰিফাইন তেলত দিছোঁ ৰিফাইন তেল অকণমান দিব বেছি নিদিব বেছি তেল নালাগে ইয়াত তো মই ইয়াতে দিছোঁ আৰু ইলুটি সিলুটি কৰি যাম আপোনালোকৰ ধৰা সহায় যদি কিবা আছে উপায়েৰে ধৰিব পৰাকৈ তেনেকৈ উপায়েৰে আপোনালোকে লৰালৰি কৰি লাৰি দিব গতিকে মোৰ হেতাই লৈছোঁ মোৰ বেলেগ এনেকুৱা নাই সেইকাৰণে মই হেতাই দি ধুনীয়াকৈ ইলুটি সিলুটি কৰিছোঁ জাষ্ট অকণমান বেছি সময়ৰ কাৰণে ইলুটি সিলুটি কৰিছোঁ যাতে অকণমান ৰঙা হ'ব হ'লেই হ'ল বেছি কৰিব নালাগে বেছি সিজাব নালাগে চব পিনেও ইলুটি সিলুটি কৰিব তাৰপিছতে এই ছাইডৰ কাণবোৰ যে দেখিছে একদম কাণবোৰ মই ইয়াৰ হেতাৰ সহায় দি দুইখন হেতা লাগিছে যিটো ৱেট আছে ব্ৰেডখনৰ ভিতৰত মছলাখিনি দিয়া আছে গতিকে আপোনালোকে এয়া কিমান ধুনীয়া হৈছে দেখিছেনে এনেকৈ ছাইডে ছাইডে কাণবোৰ মই দি গৈছোঁ সিজি গৈছোঁ তেতিয়া ভাল লাগিব আৰু এটা কথা যিখিনি চয়াবিনত মই আদা ৰচুনহে অকল কাটি পেলাই দিছোঁ আপোনালোকে তাত গোমধানৰ সৰু গোমধান কোমলীয়া গোমধানো দিব পাৰে আৰু বা নহ'লে মটৰ বইল কৰি দিব পাৰে বুট চানা বইল কৰি পেলাই দিব পাৰে বুটৰ চানা নে কি যে আছে সেইটো দিব পাৰে মোৰ নাই কাৰণে মই নিদিলোঁ আৰু আপোনালোকে অলপ মছলা চাট মছলা আৰু মেগী মছলা দিব পাৰে দি দিব মই নিদিলোঁ মোৰ নাই আৰু মই মছলা বেয়া পাওঁ সেইকাৰণে নিদিলোঁ আৰু মোৰ এয়া ইমান ধুনীয়াকৈ হৈ গৈছে দেখিছে সবফালেও কাণবোৰ ছাইডবোৰ মানে মই ধুনীয়াকৈ সিজাই লৈছোঁ অলৰেডি এইটো মোৰ হৈছে আৰু খুব ধুনীয়া হৈছে দেখিবলৈ দেখিছেনে আৰু সোৱাদ যে কেনেকুৱা সোৱাদ হৈছে মই মানে পাগল হৈ যাব মানে মোৰ মিষ্টাৰে কৈছে পাগল হৈ যাব লাগিব ইমান ধুনীয়া সোৱাদ হৈছে বুলি মানে ইমান ফূৰ্তি পাইছে আৰু চবকে মানে তেওঁ নিজে বিলাই দি থৈ আহিছে এখন এখনকৈ চবেই খাই ভাল পাইছে আৰু সেইকাৰণে আপোনালোককো কৈছোঁ বনাই খাব আৰু মোৰ এইখন অলৰেডি হৈ গৈছে তাৰপিছত আনফালে আকৌ এখন কৰি লৈছোঁ আপোনালোকক দেখুৱাব সুবিধাৰ কাৰণে মই কৰিছোঁ ছেইম আৰু এখন এনেকৈ বনাইছোঁ তাতে মছলাখিনি দি পেলাই হেঁচি দিছোঁ আৰু মই এয়া মানি পার্স নিচিনাকৈ যিখন ৰুটি সেইখন মই টানি আনি পেলাই পানী অকণমান দিছোঁ ইয়াত পানী অকণমান দি যাতে আঠা খাই যায় ধুনীয়াকৈ সেইকাৰণে ময়দা ল'ব লাগে যাতে আঠাটো লাগি যায় পানী দিলেও তো আনফালে মই মোৰ এইটো হৈ গ'ল সেইটো মই তেনেকৈ থৈ দিছোঁ এতিয়া মই কেৰাহীৰ পৰা এইখন উঠাই দিলোঁ দেখিছে কিমান সুন্দৰ হৈছে আৰু ৰঙা ৰঙা হৈছে দেখিছে আৰু সেই যিখন যে এৰি দিছিলোঁ আধাতে আৰু এইখন আকৌ কমপ্লিট কৰিব আহিছোঁ খুব এটা ধুনীয়া বহুত বেছি নতুন ৰেচিপি এটা আপোনালোকৰ মাজলৈ লৈ আহিছোঁ যাতে আপোনালোকে খাব পাৰে ল'ৰা ছোৱালীক ব্ৰেকফাষ্ট আৰু ৰাতিপুৱা ব্ৰেকফাষ্ট আৰু গধূলি নাস্তাৰ কাৰণে বনাই দিব পাৰে স্পাইচি হৈছে অলপ খাবলৈ আৰু টিফিনতো দিব পাৰে ধুনীয়াকৈ স্পাইচি কৰি নিদিব ল'ৰা ছোৱালী খাব পৰাকৈ দিব আৰু আনফালে আকৌ মই সেইটো যিটো ৰেডি কৰিছিলোঁ সেইটো মই কেৰাহীত বহাই দিছোঁ তেল বিৰাট কম লাগে দেখিছে আপোনালোকে কিমান কম তেল দিছোঁ আৰু ইলুটি সিলুটি এচেম কৰি দিছোঁ আগৰটোৰ দৰে চব ছাইডবোৰ কাণবোৰ সিজাই ল'ব আৰু বহুত বেছি ৰঙচুৱা নকৰিলেও হ'ব জাষ্ট সিজিলেই হ'ল ওপৰৰ ৰুটিখন সিজিলেই হ'ল আৰু ভিতৰখিনিটো চব সিজাই থাকে অলৰেডি আৰু ব্ৰেডটোতো কেঁচাই খাব ব্ৰেডটোতো তেনেকৈ খাব পাৰি চবেই জানে গতিকে মোৰ এইখনো হৈ গ'ল দেখিছে কিমান ধুনীয়া এটা কালাৰ হৈছে এয়া কিমান ধুনীয়া আৰু বাপৰে মই কৈছোঁ কি আপোনালোকে দেখি এবাৰ বনাব আৰু ট্ৰাই কৰিব তাৰপিছত মোক মনত পেলাব যে সঁচাকৈ নমস্কাৰ এতিয়া চুৰিয়ে যিখিনি বনাই আছিলে একদম ধুনীয়া ধুনীয়া এইটো কি নাম দিম এইটো ব্ৰেড চব পকৰা একোৱে নাম নাই চব পকৰা কি হ'ব হ'ব আৰু মুঠতে কিবা এটা নাম হয় আমি নিজেই গম নাপাইছোঁ মানে মই কিন্তু মোক একদম ইয়াৰ মানে হেৰিটো ইমান ধুনীয়া হৈছে বস্তুটো দেখিবৰ কাৰণে আৰু খাবৰ কাৰণে যে কিমান ভাল হ'ব মানে এতিয়া খাই চাম এতিয়া মই মোৰ মিছেছে বনাইছে কাৰণে কোৱা নাই কিন্তু এটা বেলেগ এটা ভাল হৈছে
কিন্তু মই চাই চাই ফিডবেকটো দিম গোটেইটো তাৰ আগতে মই আপোনালোকক এইটো দেখাই লৈছোঁ এইটো এতিয়া মই এটা খাই চাম খাই চাই বেছি কথা কৈ নাথাকোঁ মানে খাই চাই লওঁ এইটো এইটো প্ৰথম এইটো প্ৰথম এতিয়া ষ্টাৰ্ট কৰি চাওঁ ভিতৰত কি কি আছে মই কৈ দিম বাৰু দেখাম এই ভিডিঅ'টো খাই চোৱা খাওঁ নাখাওঁ কি কৰি আছা মানে কোনটো খাওঁ কোনটো নাখাওঁ সঁচাকে কোৱা একদম এনে নকবা মই বনাইছো বুলি এনে নকবা মানে তুমি বনাইছো বুলি কোৱা কিন্তু বিৰাট ভাল হৈছে মোৰ এইটো কাৰণে বেছি ভাল লাগিছে ইয়াতে এই যে গাজৰ আৰু হেৰি চয়াবিনটো যে ভাজি ল'লা তাৰপিছতে বিন তাৰপিছত এইটো বিন তাৰপিছত এই চয়াবিনটো যে চয়াবিনটো মিহি মিহি কৰি ল'লা যে সেইটো কাৰণে বিৰাট ভাল হৈছে মানে তুমি চফ্ট হেৰি অকণ লৈ লোৱা এনেকে খালে বেয়া লাগিব অঁ অকণ হেৰি লৈছোঁ এই বিনটো বিনটোৰ কাৰণে ভাল লাগিছে আৰু আটাইতকৈ বেছি ভাল কি লাগিছে কওঁ নেকি মানে ক্ৰিস্পি লাগিছেনে মানে অকণমান যে কেৰেপ ক্ৰুপ এনেকুৱা যে শব্দ হয় সেইটোহে লাগিছে ন ন তুমি খাইছোৱা খাই পেলাই কোৱা কেমেৰাৰ বেক চাইডৰ মানুহ অকণমান খুৱাই দিছোঁ তুমি নিজে কোৱা এতিয়া আচৰিত ধুনীয়া হৈছে দেই আৰু মানে স্পাইচি হৈছে কাৰণ জলকীয়া বেছি দিয়া নাই মাত্ৰ তিনিটা দিছিলোঁ জলকীয়াটো মিক্সি দি দিয়াৰ কাৰণে বনাব ট্ৰাই কৰিব পাৰিব নাই সেইটো কোৱা ফিডবেকটো দিয়া বনালে লাভ হ'ব নে লোকচান হ'ব ৰাতিপুৱা ব্ৰেকফাষ্ট গধূলি নাস্তা হিচাপে আমিতো এতিয়া গধূলি নাস্তা হিচাপে খাইছোঁ আৰু এবাৰ দেখা দিয়া বস্তুটো গোটেইখিনি খাই শেষ কৰিবা নি তিনিটা বজাত ৰাতি উঠি উঠিও খোৱা নিয়ম আছে যে কিন্তু সঁচাকে স্পাইচি আছে ন তুমিতো স্পাইচি ইমান ভাল নোপোৱা গাখীৰ চাহৰ লগত কেনেকুৱা লাগিব বস্তুটো দেখুৱাই দিয়া কাঁহীখন ঘূৰাই দিয়া অলপ ঘূৰাই দিয়া আৰু কাঁহীখন ঘূৰাই দিয়া গোল গোল গাওঁ এনেকুৱা চ' বন্ধুসকল এয়া আছিল ভিডিঅ'টো আৰু ভিডিঅ'টো কেনে লাগিলে আপোনালোকে জনাবলৈ নিশ্চয় নাপাহৰিব আৰু লগতে এইটো ওচৰত এইটো এইটো আপোনালোকে নিশ্চয় বনাবলৈ ট্ৰাই কৰিব এবাৰ বনাই খাই চাব তাৰপিছত আহি কমেণ্ট এটা কৰি দিলে আটাইতকৈ বেছি মই সুখী আমি হ'ম কাৰণ এইটো বস্তু আপুনি নিজেও বনাই খাই ইমান ভাল পাব তেতিয়া আমি ক'ব লগা নহয় আৰু আপুনি আপোনালোকে আহি আকৌ আমাক আহি এবাৰ ক'বহি যে সঁচাকৈ এইটো বিৰাট ধুনীয়া বস্তু এটা বনালে তাই ভাবিলে তাই নহয় আমি মানে মই মই ইমানখিনি আইডিয়া নাছিলে মই জুৰিয়ে এইটো আপুনি টিফিনত যদি কি বুলি আপোনাৰ ল'ৰা ছোৱালীক যদি টিফিনত দি পঠায় তেনেহ'লে বিৰাট ভাল পাব খালি স্পাইচি কৰিব নালাগে ল'ৰা ছোৱালীৰ কাৰণে আৰু গধূলি নাস্তাৰ কাৰণেও ধুনীয়া বেছি নকওঁ ইমানখিনিয়ে কওঁ আপোনালোকে নিজে ফিডবেকটো দিব খাই বনাই খাই লৈ আৰু আজিলৈ আহিছোঁ নতুন এটা ভিডিঅ'লৈ পুনৰ লগ পাম নমস্কাৰ